প্ৰস্তাৱিত এম এ চি অৰ্থাৎ মিচিং অটনমাছ কাউঞ্চিলৰ যিটো সীমা নিৰ্ধাৰণ কৰিব বিচাৰিছে তাত বিসংগতিপূৰ্ণ আমি তালিকা আমি দেখিবলৈ পাইছোঁ সেয়েহে আমি চিলাপথাৰ অঞ্চলৰ অ জনজাতি মানুহখিনিয়ে আমি লগ লাগি সুৰক্ষা সমিতি গঠন কৰি আমি আমাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছোঁ প্ৰথম কথা হ'ল আমাৰ প্ৰথম প্ৰতিক্ৰিয়াই হ'ল যে আমি কোনোবা এটা জাতিৰ উন্নয়নৰ কাৰণে গঠন কৰা উন্নয়ন পৰিদৰ্শতেই হওক বা স্বায়ত্ব শাসনেই হওক বা ছিক্স শ্বিডুল এৰিয়াত পৰা যিকোনো আমি আঁচনিক বা যিকোনো হেৰিয়াক আমি আদৰণি জনাওঁ আমি এই চিলাপথাৰ অঞ্চলত চিচুবৰগাঁও অঞ্চলত বিশেষকৈ মিচিং অট কাউঞ্চিলে পাঁচটাকৈ আপোনাৰ আমাৰ পৰিষদীয় সমষ্টি সৃষ্টি কৰিছে আৰু সেই সৃষ্টি কৰাৰ সমষ্টিখিনিত সৰহসংখ্যক গাঁৱে য'ত মিচিং অথবা জনজাতীয় মানুহ আমাৰ মানে তাত নাই আমি আকৌ পুনৰবাৰ আকৌ কৈছোঁ আমি এটা জাতিৰ উন্নয়নৰ কাৰণে যিবিলাক স্বায়ত্ব শাসন বা আপোনাৰ উন্নয়ন পৰিষদ তাত আমি গঠন কৰাত আমি কেতিয়াও আমি আমি মানে বিৰূপ মন্তব্য কৰিব বিচৰা নাই আমি তেখেতলোকৰ নিজৰ নিজৰ জাতিটো উন্নয়নৰ কাৰণে গঠন কৰা স্বায়ত্ব শাসনে হওক উন্নয়ন পৰিষদেই হওক আমি আমাৰ এই সুৰক্ষা সমিতিয়ে আমি ৱেলকাম কৰিছোঁ আমি মাত্ৰ এটা কথাতে কৈছোঁ যে আমি তেখেতলোকৰ জাতিটো সুৰক্ষাৰ কাৰণে যি স্বায়ত্ব শাসন মানে সীমা নিৰ্ধাৰণ কৰিব বিচাৰিছে তাত আমাক ক'বলগীয়া আছে এইকাৰণে আমাক ক'বলগীয়া আছে যে সেই অঞ্চল যিটো সমষ্টি তৈয়াৰ কৰা হৈছে সেই সমষ্টিটোৰ ভিতৰত সৰহসংখ্যক গাঁৱেই আপোনাৰ মানে মিচিং বা জনজাতি মানুহ নথকা গাঁও তাত সন্নিৱিষ্ট হৈছে গতিকে আমি অভিনয়ে আমি এটা আবেদন জনাব বিচাৰিছোঁ যে আমাৰ যিসকল গাঁৱত মিচিং সম্প্ৰদায় বা এছ টি সম্প্ৰদায় মানুহ নাই সেই গাঁওবিলাকক আমি আমাৰ সেই পৰিষদীয় সমষ্টিৰ পৰা মোকলাই দিবৰ কাৰণে বা আঁতৰাই দিবৰ কাৰণে আমি আমি চৰকাৰ জিলা প্ৰশাসন তথা আমি এম এছ চি কৰ্তৃপক্ষক আমি মানে আবেদন জনাইছোঁ প্ৰথম কথাটো হ'ল আমি মিচিং এৰিয়াত যেতিয়া আমাৰ সোমাব তেতিয়া আমি আমাৰ অকল স্বায়ত্ব শাসন বুলি নহয় আমি এতিয়ালৈকে আমি জানিব পাৰিছোঁ যে মিচিং অটনমাছ কাউঞ্চিলখন ছয় নম্বৰ অনুচদ ভৰাব কাৰণে যো যোৱা কৰিছে ইতিমধ্যে দিল্লীত গৈ ফাইলটো পাইছে আৰু সেই যদি আপোনাৰ সেই ছিক্স ছেডুলত যদি এই স্বায়ত্তশাসকল সোমাই যায় তেতিয়াহ'লে সেই স্বায়ত্ব শাসনৰ ভিতৰত থকা অ জনজাতীয় মানুহখিনি আপোনাৰ ভূমি ক্ষেত্ৰত বিশেষকৈ আপোনাৰ অসুবিধা হ'ব সমস্যা হ'ব য'ত আমি আমাৰ নিজৰ মাটিখিনিৰ ওপৰত আমাৰ নিজৰ অধিকাৰটো হেৰাই পেলাম এনেকৈ হেৰাই পেলাম যে আমি মাটি বিকিবৰ কাৰণেও আমি আপোনাৰ এম এছ চিৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব আৰু বিভিন্ন ক্ষেত্ৰত মাটি যদি বিকিবলৈও হয় তেতিয়াহ'লে সেই অঞ্চলৰ সেই বিশেষ সম্প্ৰদায়ৰ মানুহখিনিকে আমি বিকিব পাৰিম গতিকে আৰু তাতোতকৈ আমি বিকিব পাৰিম গতিকে আৰু তাতোতকৈ আগতে ডাঙৰ ঘটনা আছে যে আমি যদি মাটিডোখৰ বিকিবলৈ আমাৰ কিবা মেডিকেল কিবা কিবি সংকাতত যদি আমাৰ মোৰ নিজৰ মাটি এবিঘা বিকিবলগীয়া হয় তেতিয়াও পাৰ্মিশ্যন ল'ব লাগিব আৰু বিশেষকৈ সেই অঞ্চলৰ মাটিৰ দামটো সেই এম এছ চিয়ে কণ্ট্ৰল কৰিব যে আমি আজি বজাৰত যদি এক কোটি মানে এবিঘা মাটিৰ দাম হয় যদি এম এছ চিয়ে কয় যে তিনি লাখ টকা অতি সোনকালে এই পৰিষদীয় সীমাৰ পৰা এই আমি উল্লেখ কৰা গাঁওখিনি অতি সোনকালে বাদ দিবৰ কাৰণে আমি টানি অনুৰোধ জনাইছোঁ অন্যথা আমি এই দাবীৰ প্ৰতি ৰাইজৰ সমৰ্থনত গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবৰ কাৰণে আমি বাধ্য হ'ম আৰু লগতে যদি গণতন্ত্ৰ এই আন্দোলনত তেওঁলোকে আমাক মানে হেৰি নিদিয়ে সহায় যদি নিদিয়ে তেতিয়াহ'লে আমি নিশ্চয় হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকক আগত কৈছোঁ আমি যদি তেওঁলোকে সেই আমাৰ গণতান্ত্ৰিক আন্দোলনটোক অস্বীকাৰ কৰে তেতিয়াহ'লে আমি হাই কৰ্ট কৰিবৰ কাৰণেও আমি বাধ্য থাকিম প্ৰথম কথাটো হ'ল আমাৰ এই অঞ্চলতে বসবাস কৰা ধেমাজি জিলাৰ বিভিন্ন দল সংগঠনে বিভি কেইবাটাও আপোনাৰ দ দলে মানে এগেঞ্চ কৰা নাই অৱশ্যে দেই আপোনাৰ সংগঠন আৰু ৰাইজৰ মানে মাজৰ পৰা ইয়াৰ বিৰোধিতা আহিছে গতিকে আমি তেখেতলোকক স্পষ্ট কৰি দিব বিচাৰিছোঁ যে আপোনালোকে এটা ঠিকা দুটা ঠিকা আৰু মানে এম এল এ এম পি অপৰা পৰা সৰু সুৰা সুবিধাৰ কাৰণে আপোনালোকে নিজৰ নিজৰ জাতিটো বিক্ৰী কৰিবলৈ নিবিচাৰিব তাৰ ভিতৰতে আমি দেখিছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ যিসকল লগুৱালিচ বুলি কৈছোঁ যিসকলে এটা ঠিকাৰ কাৰণে এটা আই ৱাইঘৰ কাৰণে পকৰে পকৰে ঘূৰি ফুৰে মানে এম পি এম এল এ পকৰে মানে লাগি থাকে সেইসকলক আমি কৈছোঁ যে চাওক আপোনালোকৰ সেই দহ লাখ বা বিছ লাখ টকা লাভ হোৱাৰ যিটো কাম সেইটোৱে আপোনালোকৰ জাতিটো বিক্ৰী কৰি দিব নেকি আপোনালোকৰ জাতিটো মানে যদি বাচি থাকিব লাগে আপোনালোকে সৰু সৰু কিছুমান আপোনাৰ হেৰি স্বাৰ্থ ত্যাগ কৰক আমি আহ্বান জনাইছোঁ যিসকলে দলত বি বিজেপি দলত থাকি এই সঁচা কথাটো পক্ষত থিয় হ'বলৈ সাহস গোটোৱা নাই সেইসকলৰ প্ৰতি আমাৰ আহ্বান আহক আমি আমাৰ জাতিটো আমাৰ অসমীয়া ভেটিটো অসমীয়া স্বাভিমানটো আমি জীয়াই ৰাখিবৰ কাৰণে আপোনালোকেও আমাৰ লগত সংযোগ হওক আমি এইটো আবেদন জনাইছোঁ আৰু লগতে যে আমি কালি পঢ়ি মানে এটা প্ৰেছ বিজ্ঞপ্তি আমি পাইছিলোঁ প্ৰেছৰিলিফ পাইছিলোঁ যে ধেমাজি জিলাৰ গোৰ্খা ছাত্ৰ সন্থাৰ আইনী কোষৰ আপোনাৰ আইনী কোষৰ আইনী কোষৰ এজন উকিলে তেখেতে প্ৰেছ মিটত জনাইছে যে আমি আমাৰ এই দলটো আমি নিজৰ স্বাৰ্থৰ কাৰণে কা কেইজনমান স্বাৰ্থৰ কাৰণে আমি সংগঠনটো কৰিছোঁ আৰু আমি এম এ চিত সোমোৱা গাঁওবিলাকক আমি পটে মানে উলিয়াই দিবৰ কাৰণে যিটো দাবী সেইটো বোলে আমাৰ নিজৰ নিজৰ কামৰ কাৰণেহে কৰিছোঁ বুলি কৈছে স্বাৰ্থপৰ বুলি কৈছে গতিকে সেইসকলক মই এটা কথা ক'ব বিচাৰিছোঁ চাওক আপোনালোকৰ জাতি জাতিয়ে জাতীয় গোৰ্খা জাতীয় পৰিষদ সকলোৱে সহযোগ কৰিছে আৰু আপোনালোকে কেইটামান টকাৰ কাৰণে নিজৰ জাতিটোক বিকিবলৈ গৈ গৈ আছে গতিকে আমি আপোনালোকক সোমোৱাই দিছোঁ আমি বিনা ডকুমেণ্টছত বিনা মানে প্ৰমাণত আমি আমাৰ এই দাবী উত্থাপন কৰা নাই আমাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ আমাৰ প্ৰমাণ আছে আৰু আমি উপযুক্তভাৱে দৰকাৰ হ'লে আমি আইনকো আইনকো আমি দিব আইনকো আমি মনাবৰ কাৰণে আমাৰ ওচৰত ডকুমেণ্টছ আছে গতিকে আপোনালোকক আমি সোঁৱাই দিছোঁ তেনেকৈ কথা নক'ব যে আমি আমাৰ নিজৰ স্বাৰ্থত আমি কাম কৰা নাই আমি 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 আমাৰ এই অঞ্চলত থকা ধেমাজি জিলাত বসবাস কৰা অ জনজাতিসকলৰ সুৰক্ষা স্বাৰ্থতহে আমি মাত মাতিছোঁ আমি ইয়াত ব্যক্তিগত সুবিধা ল'বৰ কাৰণে আমি ইয়াত মাত মতা নাই গতিকে আমি অ জনজাতীয় সুৰক্ষাৰ কাৰণে আমি মাত মতাৰ কাৰণে যদি ভুল হৈছে আপোনালোকক সোমাই দিছোঁ আপোনালোকে অ জনজাতীয় মানুহ গতিকে আপোনালোকে অ জনজাতীয়সকলৰ সুৰক্ষা স্বাৰ্থত আপোনালোকেও আমাৰ লগত সহযোগ কৰক তাকে আহ্বান জনাইছোঁ আৰু এনেকুৱা বিভ্ৰান্তিমূলক আৰু এনেকুৱা মিছা কথা পেচিল জৰিয়তে বা বিভিন্ন মাধ্যমত প্ৰকাশ ন কৰিবৰ কাৰণে আপোনালোকক সকীয়াই দিছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ডাবল থ্ৰী জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল নাইন জিৰ' নম্বৰত